রাজ্যত সেপ্টেম্বরত চলিব অমৃত বৃক্ষ আন্দোলন। রাজ্যৰ সেউজ অর্থনীতির বাবে এক গুরুত্বপূর্ণ হিসাবে বিবেচিত হয়েছে এই দিনটি। রাজ্যত 1 কোটি বাণিজ্যিক গছপুলি রোপণের বাবে পদক্ষেপ লৈছে রাজ্য সরকারে। 3 ঘণ্টার ভিতর রোপণ করা হব 1 কোটি গছপুলি। এই কার্যসূচীর বাবে খানাপাড়া পশু চিকিৎসা মহাবিদ্যালয় খেলপথারত সাজু করা হয়েছে 3 লাখকৈ গছপুলি। 10 সেপ্টেম্বরত খানাপাড়াত 3 লাখ গছপুলি বিতরণেরে নতুন অভিলেখ রচনা করিব রাজ্যৰ বন বিভাগে। অমৃত বৃক্ষ আন্দোলনৰ অভিলেখৰ পূৰ্বেই পুলি বিতৰণৰ অভিলেখ সৃষ্টি কৰিব বন বিভাগে। আৰু এই সন্দৰ্ভত সবিশেষ আমাক জনাব আমাৰ সাংবাদিক হিমাংকৰ বৰ্মনে। হয়, ইতিমধ্যে অসমবাসীয়ে গম পাইছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকী সদৰি কৈছে 17 ছেপ্টেম্বৰক লৈ পেলাই কিদৰে বন বিভাগ সাজু হৈছে। যি অমৃত বৃক্ষ আন্দোলন আছে, সেই অমৃত বৃক্ষ আন্দোলনৰ অংশ হিচাপে রাজ্যের বিভিন্ন প্রান্তত প্রস্তুতি চলোৱা হৈছে। তার বিপরীত নহয় গুৱাহাটী মহানগরী, আর গুৱাহাটী মহানগরীর খানাপাড়ার যি পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰ আছে, সেই পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত কিন্তু প্রায় 2টাকৈ ওয়ার্ল্ড রেকর্ড গড়ার বাবে ইতিমধ্যে সাজু হৈছে। আর এয়া হৈছে প্রস্তুতি মোৰ সহযোগী ভিডিও জার্নেলিষ্ট অসীমে দেখুৱাই গৈছে পরিবেশসমূহ। আর ইয়াত বিশেষকৈ স্পাইরেল রেকর্ড বা স্পাইরেল যি লাইন থাকিব, প্রায় 22 কিলোমিটার স্পাইরেল লাইন তেওঁলোকে ব্যৱহাৰ কৰিছে। আর স্পাইরেল লাইনৰ বাবে তেওঁলোকে এইদরে প্রস্তুতি চলাইছে। আর এয়া সামগ্রিকভাবে যদি চায় তেতিয়াহলে এয়া পরিবেশ খানাপাড়ার আর খানাপাড়াত এইদরে স্পাইরেল বনোৱাত বন বিভাগের যিসমূহ লোক, সেই বন বিভাগের লোকসমূহে এইদরে ব্যস্ত হয়ে পড়া পরিলক্ষিত হয়েছে। সামগ্রিকভাবে এয়া পরিবেশ আর মোৰ সহযোগী অসীমে দেখুৱাই গৈছে ইয়ার পরিবেশ। আর এই পরিবেশের মাজতে এতিয়া যদি চায় তেতিয়াহলে এয়া কিদরে স্পাইরেলসমূহ বনোৱা হৈছে, তার বিপরীতে 9 তারিখে এই স্পাইরেলসমূহ সম্পূর্ণ হয়ে উঠিব, প্রায় 22 কিলোমিটার স্পাইরেল। আর তার সমান্তরালকৈ 9 তারিখের পিছত 10 তারিখে ইয়াত রাজহুয়াভাবে এই স্পাইরেলসমূহ বা এই স্পাইরেলত থাকা যে প্রায় 3 লাখ গছপুলি একেলগে বিতরণের বাবে সাজু হয়েছে। আর এই সাজু হওয়া গছপুলিসমূহ কিদরে প্রস্তুতি বা কিদরে সজোৱা হব সে তাক লৈ এই মুহূর্তত ইয়াত বন বিভাগের প্রতিটি বর্গর লোক ইয়াত জড়িত হয়ে পড়া পরিলক্ষিত হয়েছে। মোৰ সহযোগী অসীমে দেখুৱাই আছে দৃশ্যসমূহ। আর মোৰ সহযোগী অসীমক মই অনুরোধ জানাম, যদিহে আমি সম্ভব হয়, আমি ইয়াত যিগৰাকী DFO আছে ৰোহিণী বল্লভ শইকীয়া, তেখেতৰ পৰা 2টা মন্তব্য ল'বলৈ চেষ্টা কৰিম। ইতিমধ্যে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকী এই সমগ্ৰ বিষয়টো সন্দৰ্ভত কথা সদৰি কৰিছে আৰু সমগ্ৰ বিষয়টো সন্দৰ্ভত কিদৰে ৰেকৰ্ড কৰিব সেই ৰেকৰ্ডৰ সম্পৰ্কেও অসমবাসীক ইতিমধ্যেই সদৰি কৰিছে। গতিকে আমি এই দৃশ্যসমূহ দেখুৱাই গৈছোঁ আৰু এইদৰে এতিয়া খানাপাৰাত প্ৰস্তুতি চলাইছে। ইতিমধ্যে ইয়াৰ বাবে ৱৰ্ল্ড ৰেকৰ্ড কৰ্তৃপক্ষই কি ধৰণে যিসমূহ ৰেকৰ্ডৰ বাবে যিসমূহ তেওঁলোকক সমল লাগে সেই সমলসমূহ ৰেকৰ্ড কৰাটো ব্যস্ত, আৰু সেইসমূহ ইতিমধ্যে ৰেকৰ্ড কৰি আছে। আৰু 9 তাৰিখে যিহেতু ইয়াত ৰাজহুৱাভাৱে এইসমূহ সকলো সজোৱা হ'ব, প্ৰায় সম্পূৰ্ণ হৈ উঠিব 22 কিলোমিটাৰ। DFOগৰাকী আছে, আমি তেওঁৰ পৰা পোনপটীয়া পৈ জানিব বিচাৰিম, ছাৰ কি ধৰণৰ প্ৰায় 9 তাৰিখে আপোনালোকে গোটেই কামখিনি প্ৰায় 22 কিলোমিটাৰ বুলি শুনিছোঁ, কিমান কিলোমিটাৰ হ'ব এইটো? হয়, আমি এতিয়া লেটো আমাৰ প্ৰায় 24 কিলোমিটাৰমান লেয়িং হৈ গ'ল, কিন্তু আমি 22 কিলোমিটাৰৰ পুলি জাপি গৈ আছোঁ। এতিয়া কিমান পুলি লাগে, 3 পৰা 3.5 লাখমান লাগিব বুলি আমাৰ অনুমান। সো আমি জাপি জাপি গৈ থাকিম, যদি আমাৰ এটলিষ্ট আমি 22 কিলোমিটাৰ শেষ কৰিব চেষ্টা কৰিম। ইয়াত আমি শুনিছোঁ 2টা ৰেকৰ্ড হ'ব, ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে এই সন্দৰ্ভত তেওঁ সংবাদমেল সম্বোধন কৰিছে, গতিকে সমগ্ৰ বিষয়টো এই ৰেকৰ্ড 2টা কি কি হয়? এইটো আমাৰ যিটো মাননীয় মুখ্যমন্ত্ৰী ছাৰে অমৃত বৃক্ষ আন্দোলনৰ যিটো প্ৰগ্ৰাম তাৰ অন্তৰ্গত 2টা ইভেণ্ট আমাক কামৰূপ মেট্ৰ' এডমিনিষ্ট্ৰেশ্যনক কৰিব দিছিলে। সো প্ৰথমটো হৈছে এইটো লংগেষ্ট এৰেঞ্জমেণ্ট অফ ছিংগল লাইন ছিডলিংছ। সো ইয়াতে প্ৰায় আমাৰ 22 কিলোমিটাৰৰ এটা ছিডলিঙৰ লংগেষ্ট লাইন হ'ব, যোনটো স্পাইৰেল মেনাৰত আমি বনাইছোঁ। আৰু এইটো আমাৰ প্ৰায় মই কোৱা মতে প্ৰায় 3.5 লাখমান পুলি দৰকাৰ হ'ব। আৰু আমি বিশ্বৰ সৰ্বাতোতকৈ দীঘল লাইন অফ ছিডলিংছ বনাবলৈ প্ৰচেষ্টা কৰিছোঁ। আৰু আৰু এইটো আমাৰ 8 তাৰিখে ৰেডি হৈ যাব, 8 তাৰিখে গধূলিলৈকে আমি 9 তাৰিখে পাব্লিক ভিউ আৰু গিনিজ বুকৰ টীমৰ ইভালুৱেশ্যনৰ কাৰণে আমি ৰাইজৰ মাজলৈ আগবঢ়াই দিম। আৰু লগতে 10 তাৰিখে দ্বিতীয়টো অভিলেখ সৃষ্টি কৰিবলৈ এইটো কৰিবলৈ চেষ্টা কৰা হৈছে যে আমি এই ভেনিউৰ পৰা লাৰ্জেষ্ট ডনেশ্যন অফ ছিডলিংছ আমি কৰিব চেষ্টা কৰিছোঁ। সো ইয়াত যিমানসমূহ আমাৰ ছিডলিংছ গছপুলি থাকিব এইখিনি আমি ৰাইজৰ মাজলৈ আমি আগবঢ়াই দিম, ডনেশ্যন থ্ৰু ডনেশ্যন অৰ্গেনাইজেশ্যন। কিবা সময় থাকিব নেকি? সময় আমি ৰাতিপুৱা 8টাৰ পৰা ষ্টাৰ্ট কৰি আমি 24 ঘণ্টামানলৈ আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন।